ডাঙৰ ডাঙৰ উপন্যাস বা ডাঙৰ ডাঙৰ কিতাপবোৰ সেনেকৈ ডাঙৰ ডাঙৰ কিতাপবোৰৰ ভিতৰত মই বিশখনমান পঢ়িছোঁ ডাঙৰ ডাঙৰ কিতাপ নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটাৰ ভিতৰত গোটেই অসমখনতে খলকনি লগাইছে এটি শিশুৱে কিন্তু সেই শিশুটোৱে কি কৈছে আপোনালোকে এবাৰ শুনক আৰু আপোনালোকৰ মন ভৰি যাব এনেকুৱাই জ্ঞানী এজন শিশু মই এজন বুলি কৈছোঁ কিন্তু তেওঁ জ্ঞানে জ্ঞানৰ কথা শুনিলে আপুনিও অবাক লাগিব তেওঁ কথা শুনিলে তেওঁ বেছিভাগ সময় মোবাইল নোচোৱে তেওঁ কিতাপ পঢ়ি পঢ়ি জ্ঞান আহৰণ কৰিছে আৰু সেই ভিডিঅ'টোৰ পৰাই তেওঁ ভাইৰেল হৈছে গোটেই অসম জোকাৰি গৈছে তেওঁ এই ভিডিঅ'টোৱে গতিকে বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওক লিখিবলৈ আৰম্ভ কৰিছিলে বা জোতা জোতাই বা একেবাৰে কিতাপৰ মানে পঢ়িব পৰা হৈছিলে তেতিয়াৰ পৰা মই কিতাপ পঢ়াছিলো প্ৰথম শ্ৰেণীৰ পৰা বুলি কব পাৰি মই প্ৰায় শিশুৰ বাবে উপযোগী সকলো ধৰণৰ যেনে ধৰণে গল্প গল্প পুথি বা উপন্যাস বা সাধু কিতাপ পঢ়ো এনেদৰে বহুখিনি কিতাপ মানে বহুত বহুখিনি বিষয়ে কিতাপ মই পঢ়ো যদি মই একেবাৰে সকলোখিনি গলো তেনেহলে মই গণিব নোৱাৰিম কিন্তু সাধাৰণতে উপন্যাস বা ডাঙৰ ডাঙৰ কিতাপ যিবোৰ ডাঙৰ ডাঙৰ কিতাপ মই বিশখনমান পঢ়িছো ডাঙৰ ডাঙৰ কিতাপ আৰু এনেই বহুখিনি সেনেকে কিতাপ মই পঢ়িছো আৰু কিতাপ পঢ়িব লাগে কিয় মোবাইলতো আমি যেতিয়া চাওঁ মোবাইলৰ কথাই নকওঁ বা মানে মোবাইলে নহয় বেলেগ যদি আমাৰ কিবা বন্ধু বৰ্গ হয় তেওঁলোকে আমাক কেতিয়াবা বিপদত অপকাৰ কৰিব পাৰে সেইটো কিতাপে আমাৰ কেতিয়াও অপকাৰ নকৰে কাৰণ কিতাপখন আমি পঢ়িলে জ্ঞানহে অৰ্জন কৰিব পাৰো বাকী আমাৰ কোনো ধৰণৰ বাকী একো অসুবিধা নহয় আৰু সেইটো মুখ্য কাৰণ বুলি ভাবোঁ আৰু কিতাপ পঢ়িব যে লাগে আমি তাৰপৰা মই পঢ়ো যে অপকাৰ কৰিব নোৱাৰে আৰু কিতাপে আমাৰ চকুৰ কেতিয়াও ক্ষতি নকৰে সেইবিলাক কথা থাকে আৰু কিতাপ মানে আমি যে পঢ়িব পাৰো কিতাপ পঢ়িলে আমাৰ মনত যে চিন্তা কৰিব পৰা শক্তিটো আমাৰ বিষয় হয় এতিয়া কিবা এখন ধৰি লওক এইখনেই এইখন কিবা পঢ়িলো তাৰে কাহিনী এটা পঢ়িলো কাহিনীটোত পঢ়োতে কাহিনীটোত যিটো বিষয় আছে সেই বিষয়টো আমাৰ মনত হাঁহি উঠিব তাৰ ফলত আমি কিবা এটা নতুন চিত মানে বস্তুত চিত্ৰ এখন চিত কৰিলে আমাৰ শক্তিটো বাঢ়িব সেইটো আমাৰ পিছলৈ সহায় কৰে ভুল হওক বেয়া হওক কথা নাই কিন্তু সেইটো যে আমাৰ সহায় মানে পিছলৈ যে সহায় কৰিব সেইটো আমি পিছলৈ ফল ফলাফল পাম তাৰ আৰু কিতাপ আমাৰ কেতিয়াও অপকাৰ নকৰে মই ক'লোৱে আৰু কিতাপৰ যিটো মানে কমা নহয় চকুৰ কেতিয়াও ক্ষতি নহয় আৰু কিতাপ পঢ়াটো এটা আমাৰ মনোৰঞ্জন আমি মনোৰঞ্জন ল'ব পাৰো কিতাপ পঢ়ি আহ সেনেকুৱা ধৰণৰ কিছুমান কথা থাকে মোৰ ভৱিষ্যতে কি হ'ল কোন মানে এতিয়া মই ভবা নাই সেনেদৰে সেইমত পৰিস্থিতি যি কৰে সিজনে হ'ব বিচাৰো আৰু এজন ভাল মানুহ আৰু বিশেষ ধৰণৰ কিবা যদি শিক্ষামূলক কথা জানিব লগা হয় তেতিয়াহে দিয়ে এনেই আৰু অভাৱত বেলেগ এৰ কোনো ধৰণৰ জ্ঞান নহয় ৰিল এনে ধৰণৰ কিবা জ্ঞান নোহোৱা কোনো বস্তু চাব নিদিয়ে চালেও মই কেতিয়াবা বিজ্ঞানৰ কথা নতুবা শিক্ষামূলক কথাহে চাওঁ সেইটোৱে মোক পাৰ্মিশ্যন দিয়ে আৰু মোৰ যিমানখিনি বন্ধু গোটেইখিনিয়ে যে অকল মোবাইলত চাই সেনেকুৱা নহয় কথাবিলাক কিছুমান কিতাপৰ পৰাও মনোৰঞ্জন লাভ কৰে এতিয়া যিসকলে মোবাইলত মানে মোবাইলটোৰ পৰা মনোৰঞ্জন লয় তেওঁলোকক কয় যে মোবাইলটো কৰিলে দেখা পাম যে মোবাইলটো যেতিয়া চাও চালে লগা আছে এনেকে তলত দেখা পালো যে তাতকে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আছে সেই ভিডিঅ'টোলৈ আমি আঙুতু টিপা যাব তাৰপিছত আকৌ তলত এনেকে আমি যিটো কথা কব লাগে সেই কথাটোতকে বেলেগ কথাই কোৱা যাব আমাৰ এই সেইবিলাক মানে কি কব আহিছিলো যেনেধৰণে আমাৰ বহুত বেয়া হব পাৰে অকাৰ হব পাৰে আমাৰ এতিয়া আৰু এটা কথা কওঁ যে কিতাপ পঢ়াত অতিমাত্ৰা বেয়া আৰু মোবাইল চোৱাততো অতিমাত্ৰা বেয়া যেনেকে আমি ভাত খাইছো বাৰু ঠিকে আছে কিন্তু যদি আঞ্জাখন টেষ্টি পাই একেবাৰে এক কুকাৰৰ ভাত খাই দিও আমাৰ এইটো আমাৰ অপকাৰ কৰিব পঢ়ো তেতিয়াও আমাৰ চকুৰ দৃষ্টিক আৰু যদি আমি মোবাইল চাও তেতিয়াও আমি দৃষ্টিক মোবাইলটো অলপ বেছি হানিকাৰক কাৰণ তাৰ পৰা এটা বেয়া ৰশ্মি ওলাই সেইকাৰণে কওঁ যে যদি এনে আৰু মানে ভালকে থাকিব মন আৰু তেনেহলে আৰু কিতাপ মোবাইলটো কম চোৱা আৰু